পাকিস্তানৰ নৌসেনা ঘাটিত বোমাবৰ্ষণ। আক্ৰমণৰ দায়িত্ব স্বীকাৰ বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ। এসপ্তাহৰ ভিতৰত চীনৰ নিয়ন্ত্ৰণত থকা দুৰ্বতৰ নৌসেনাৰ ঘাটিত দ্বিতীয়টো আক্ৰমণ বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ মাজিদ ব্ৰিগেডৰ। বালুচিস্তানৰ সম্পদৰ ওপৰত চীন আৰু পাকিস্তানে শোষণ চলোৱাৰ অভিযোগত এটাৰ পাছত আনটো আক্ৰমণ নিষিদ্ধ সংগঠনটোৰ। সোমবাৰে নিশা 10 বজাত পি এন এছ চিদ্দিকত আৰম্ভ হ'ল মাজিদ ব্ৰিগেডৰ আক্ৰমণ। তিনিফালৰ পৰা নৌসেনাৰ ঘাটি ঘেৰি ধৰি বি এল এৰ সন্ত্ৰাসবাদীয়ে আৰম্ভ কৰিলে বোমাবৰ্ষণ। এটা এটাকৈ 12টা বিস্ফোৰণত কঁপি উঠিল দুৰ্বত চহৰ। লগে লগে সন্ত্ৰাসবাদীক প্ৰতিৰোধ কৰিবলৈ জঁপিয়াই পৰিল পাকিস্তানী সেনা। কেইবাঘণ্টা জুৰি চলা গুলীয়াগুলীৰ অন্তত পুৱতি নিশা শান্ত হৈ পৰিল দুৰ্বতৰ নৌসেনাৰ ঘাটি। পাকিস্তানী সেনাৰ গুলীত ঢলি পৰিল বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ 6 সন্ত্ৰাসবাদী। বিপৰীতে 12জনতকৈও অধিক পাকিস্তানী সেনাক গুলীয়াই হত্যা কৰাৰ দাবী বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ, যাৰ বাবে দুৰ্বতৰ টিচিং হাস্পাতালত জৰুৰীকালীন পৰিস্থিতি ঘোষণা কৰিব লগা হৈছে পাকিস্তান চৰকাৰে। 29 জানুৱাৰীত পাকিস্তানৰ মাক চহৰত চলিত বছৰৰ প্ৰথমটো আক্ৰমণ কৰিছিল বালুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে। 20 মাৰ্চৰ দ্বিতীয়টো আক্ৰমণত বি এল এৰ টাৰ্গেট হৈছিল গুৱাদাৰাৰ সেনা চোৱাংচোৱাৰ মুখ্য কাৰ্যালয়। সেই আক্ৰমণত পাকিস্তানৰ 2 সেনা জোৱানৰ লগতে নিহত হৈছিল 8 সন্ত্ৰাসবাদী। 2022ত তেহৰিক ই তালিবানৰ সৈতে যুদ্ধবিৰতি চুক্তিত চহী কৰাৰ পাছত এবছৰ শান্ত হৈ আছিল পাকিস্তানৰ খাইবাৰ পাখতুৱা আৰু বালুচিস্তান। কিন্তু শেহতীয়াকৈ নিষিদ্ধ ঘোষিত বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ সক্ৰিয়তাই উত্তপ্ত কৰিছে এই 2 প্ৰদেশ। খাইবাৰ পাখতুৱা আৰু বালুচিস্তানত চীনৰ হস্তক্ষেপ সম্পূৰ্ণৰূপে বন্ধ কৰাৰ দাবীত বালুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে সংঘটিত কৰিলে 3টা প্ৰাণঘাতী আক্ৰমণ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পাকিস্তানৰ নৌসেনা ঘাটিত বোমাবৰ্ষণ। আক্ৰমণৰ দায়িত্ব স্বীকাৰ বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ। এসপ্তাহৰ ভিতৰত চীনৰ নিয়ন্ত্ৰণত থকা দুৰ্বতৰ নৌসেনাৰ ঘাটিত দ্বিতীয়টো আক্ৰমণ বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ মাজিদ ব্ৰিগেডৰ। বালুচিস্তানৰ সম্পদৰ ওপৰত চীন আৰু পাকিস্তানে শোষণ চলোৱাৰ অভিযোগত এটাৰ পাছত আনটো আক্ৰমণ নিষিদ্ধ সংগঠনটোৰ। সোমবাৰে নিশা 10 বজাত পি এন এছ চিদ্দিকত আৰম্ভ হ'ল মাজিদ ব্ৰিগেডৰ আক্ৰমণ। তিনিফালৰ পৰা নৌসেনাৰ ঘাটি ঘেৰি ধৰি বি এল এৰ সন্ত্ৰাসবাদীয়ে আৰম্ভ কৰিলে বোমাবৰ্ষণ। এটা এটাকৈ 12টা বিস্ফোৰণত কঁপি উঠিল দুৰ্বত চহৰ। লগে লগে সন্ত্ৰাসবাদীক প্ৰতিৰোধ কৰিবলৈ জঁপিয়াই পৰিল পাকিস্তানী সেনা। কেইবাঘণ্টা জুৰি চলা গুলীয়াগুলীৰ অন্তত পুৱতি নিশা শান্ত হৈ পৰিল দুৰ্বতৰ নৌসেনাৰ ঘাটি। পাকিস্তানী সেনাৰ গুলীত ঢলি পৰিল বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ 6 সন্ত্ৰাসবাদী। বিপৰীতে 12জনতকৈও অধিক পাকিস্তানী সেনাক গুলীয়াই হত্যা কৰাৰ দাবী বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ, যাৰ বাবে দুৰ্বতৰ টিচিং হাস্পাতালত জৰুৰীকালীন পৰিস্থিতি ঘোষণা কৰিব লগা হৈছে পাকিস্তান চৰকাৰে। 29 জানুৱাৰীত পাকিস্তানৰ মাক চহৰত চলিত বছৰৰ প্ৰথমটো আক্ৰমণ কৰিছিল বালুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে। 20 মাৰ্চৰ দ্বিতীয়টো আক্ৰমণত বি এল এৰ টাৰ্গেট হৈছিল গুৱাদাৰাৰ সেনা চোৱাংচোৱাৰ মুখ্য কাৰ্যালয়। সেই আক্ৰমণত পাকিস্তানৰ 2 সেনা জোৱানৰ লগতে নিহত হৈছিল 8 সন্ত্ৰাসবাদী। 2022ত তেহৰিক ই তালিবানৰ সৈতে যুদ্ধবিৰতি চুক্তিত চহী কৰাৰ পাছত এবছৰ শান্ত হৈ আছিল পাকিস্তানৰ খাইবাৰ পাখতুৱা আৰু বালুচিস্তান। কিন্তু শেহতীয়াকৈ নিষিদ্ধ ঘোষিত বালুচিস্তান লিবাৰেশ্যন আৰ্মীৰ সক্ৰিয়তাই উত্তপ্ত কৰিছে এই 2 প্ৰদেশ। খাইবাৰ পাখতুৱা আৰু বালুচিস্তানত চীনৰ হস্তক্ষেপ সম্পূৰ্ণৰূপে বন্ধ কৰাৰ দাবীত বালুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে সংঘটিত কৰিলে 3টা প্ৰাণঘাতী আক্ৰমণ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।